100ৰ ভিতৰত 90% মই কিউৰ হৈছোঁ ডক্টৰৰ পেইন কিলিয়াৰ বা অপাৰেশ্যন নকৰি অলপ সময়ৰ কাৰণে এটা আহিব লাগে हेलो फ्रेंड्स आज मोर सेंटरत धुबरीर पर एजन पेशेंट आहिसे कथा पातिम जानिम हेलो सर नमस्कार नमस्कार কি নাম আপোনাৰ মোৰ নাম লুৎফৰ ৰহমান মই ধুবৰী ডিস্ট্ৰিক্টৰ বিলাসীপাৰাৰ পৰা আহিছোঁ ওকে কি কৰে আপুনি মই ব্লগত চাকৰি কৰোঁ মোৰ মানে দীৰ্ঘ 15 বছৰৰ পৰা মই ভুগি আছিলোঁ বেক পেইনত ইডেনিং মোৰ আকৌ কি হ'ল সাৰ্ভিকেল প্ৰব্লেম হ'ল সাৰ্ভাইকেলৰ তো এই 5 দিনত মোৰ বহুত ডেভেলপ হৈছে 100ৰ ভিতৰত 90% মই কিউৰ হৈছোঁ এটো পেইন কিলার খাইছে নেকি আপুনি বহুত খাইছো বভিৰন কিমান যে খাইছো মোৰ হিসাব নাই মই পাৰ্টনাৰ ট্ৰিটমেন্ট কৰিছিলো বিভিন্ন ডক্টৰৰ ওচৰত গৈছো L4 L5 and S1 স্লিপ ডিস্ক আছিলে ডিস্ক বাল্জ আছিলে তো হেইটোৱে তাকে চিকিৎসা লৈ আছিলে বহুত জায়গা আচ্ছা ইয়াতে আহা পিছত পেইন কিলার খাব লগা হল আপোনাৰ নাই একো খোৱা নাই তো বেছি লেট নকৰো বৰিং নকৰো ট্ৰিটমেন্ট কৰিম আপোনাক দেখাম আশা কৰো ভাল লাগিব আপোনাক আৰু সাবস্ক্ৰাইব কৰিব মোৰ ইউটিউব চেনেল এণ্ড ফেসবুক পেজক ফলো কৰিব Close. এই যে উঠাব না লাগে আপনি মই উঠাম লুজ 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 lose এক সাইড ঘড়ি পেলাই উঠি দিয়ক lose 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 যদি আপনি খুশকাড়ি পেলা চাও কেনেকৈ আপনি ফিল কৰি আছে বহুত ভাল লাগি আছে স্যার আগৰ পৰা পুৰা ফ্ৰী হৈছে ফ্ৰী আছে আগৰ পৰা কিমান চেঞ্জ পাই আছে আপুনি 90% চেঞ্জ হৈছে স্যার মোৰ আগৰ পৰা 90% আগৰ পৰা শিওর বডিটো পুৰা জাম হৈ আছিল মোৰ আচ্ছা 90% মই ফ্ৰী হৈছে মানে ওকে সো আমাৰ অসম জনতাক আপুনি কি ক'ব কি মেছেজ দিব আমি অসমৰ মানুহ সবকে মই এইটোৱে আহ্বান জনাওঁ যে ডক্টৰৰ পেইন কিলিয়াৰ বা অপাৰেশ্যন নকৰি অলপ সময়ৰ কাৰণে এটা আহিব লাগে আহি বস্তুটো চাই যাওক সো বহুত ভাল লাগিল আৰু তেখেত তেনেকৈ ভাল থাকক হাঁহি থাকক সেইটোৱে মই আশা ৰাখোঁ আৰু যিমান মই মেইনটেনেন্স শিকাইছোঁ নিজৰ গা কেনেকৈ বনাব লাগে কেনেকৈ বচাব লাগে কেনেকৈ ডেইলি লাইফত নিজৰ ৰুটিনবিলাক ঠিক কৰিব লাগে য'ত গাটো ভাল থাকক সো তেখেতে এইটো মেইনটেইন কৰি থাকিব আহি থকা দিনত আৰু ভাল হৈ যাব